হেল্ল' ফ্ৰেণ্ডছ ৱেলকাম বেক টু মাই ইউটিউব চেনেল মই অনুৰাগ শৰ্মা আপোনালোক সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ মোৰ ইউটিউব চেনেলটোলৈ আজি মই আপোনালোকৰ সন্মুখত এটা নতুন ভিডিঅ' লৈ উপস্থিত হৈছোঁ আৰু আজিৰ ভিডিঅ'টোত মই আপোনালোকৰ সন্মুখত ডিচকাছ কৰিম আছাম পুলিচ ছাৰ্ভিচ মানে এ পি এছ অফিচাৰ্চৰ চেলাৰী পাৰ্কছ এণ্ড ফেচিলিটিছৰ ওপৰত এটা ডিটেইল এনালিচিছ কৰিম ঠিক আছে তো আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ এই ভিডিঅ'টো বনাবৰ কাৰণে মোক বহুতখিনি মোৰ চেনেলত থকা ছাবস্ক্ৰাইবাৰ্ছ আৰু ভিউৱাৰ্চে ৰিকুৱেষ্ট কৰিছিলে ত' মই তেওঁলোকৰ ৰিকুৱেষ্টটো ৰাখি পেলাই এই ভিডিঅ'টো বনাইছোঁ ত' আহক ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ চেলাৰী জুনিয়ৰ গ্ৰেড ঠিক আছে যেতিয়া এজন এ এ পি এছ অফিচাৰ আছাম পুলিচ ছাৰ্ভিচ অফিচাৰে যেতিয়া প্ৰথম জইন কৰে তেতিয়া কিমান হয় ষ্টাৰ্টিং চেলাৰী ঠিক আছে ত' তেওঁৰ পে'মেণ্টটো হয় পে'মেণ্ট ফ'ৰ পে' স্কেল প্লাছ গ্ৰেড পে' প্লাছ আদাৰ এলাৱেঞ্চেছ এজ এডমিচেবল টু দি আছাম ষ্টেট গভাৰ্মেণ্ট ফ্ৰম টাইম টু টাইম পাৰ মান্থ ঠিক আছে ত' পে' স্কেলৰ লগত গ্ৰেড পে' হ'ব গ্ৰেড পে'ৰ লগত আদাৰ এলাৱেঞ্চেছ হ'ব ত' গোটেইখিনি মিলাই পেলাই কিমান হয় সেইটো চাম ত' পে' স্কেলটো হয় পে'মেণ্ট ৰুপিজ থাৰ্টি থাউজেণ্ড টু ওৱান লাখ টেন থাউজেণ্ড ঠিক আছে থাৰ্টি থাউজেণ্ড টু মিনিমাম পে' স্কেলত ওৱান লাখ টেন থাউজেণ্ডটো মেক্সিমাম তো আপোনাৰ থাৰ্টি থাউজেণ্ডটো প্ৰথমতে ধৰিব লাগিব থাৰ্টি থাউজেণ্ডৰ পৰা ষ্টাৰ্ট তাৰপিছত গ্ৰেড পে' এ পি এছ অফিচাৰ টুৱেভেল থাউজেণ্ড ছেভে হাণ্ড্ৰেড থাৰ্টি থাউজেণ্ড প্লাছ টুৱেল্ল থাউজেণ্ড ছেভেন হাণ্ড্ৰেড ফৰ্টি টু থাউজেণ্ড ছেভেন হাণ্ড্ৰেড প্লাছ আদাৰ এলাৱেঞ্চেছ ঠিক আছে আদাৰ এলাৱেঞ্চেছটো কেতিয়াও আপোনালোকে এডভাৰ্টাইজমেণ্টত দেখা পোৱা নাযায় ত' সেইটো কেতিয়াও মেনচন নকৰে আদাৰ এলাৱেঞ্চেছ বেলেগ বেলেগ হ'ব পাৰে চবৰে তো আদাৰ এলাৱেঞ্চেছত থাকিব ট্ৰেভেলিং এলাৱেঞ্চ ডি এন এছ এলাৱেঞ্চ হাউচ ৰেণ্ট এলাৱেঞ্চ ইয়াতে এ পি এছ অফিচাৰটো ইউনিফৰ্ম এলাৱেঞ্চ মেডিকেল এলাৱেঞ্চ লিভ এলাৱেঞ্চ বহুতখিনি থাকে তো মই ইয়াত এক্সেট্ৰা বুলি দিলোঁ তো আদাৰ এলাৱেঞ্চেছত সেইবোৰ থাকে তো সেইখিনি চব মিলাই পেলাই পাৰ মান্থ চেলাৰী হয়গৈ এ চি এ এ পি এছ অফিচাৰৰ আছাম পুলিচ ছাৰ্ভিচ অফিচাৰ এজনৰ মানে ডি এছ পি এজনৰ ষ্টাৰ্টিং ত' এৰাউণ্ড পঞ্চাছ হাজাৰ ইন হেণ্ড চেলাৰী পায় ঠিক আছে ফিফটি থাউজেণ্ড ইন হেণ্ড এপ্ৰক্সিমেটলি পাৰ মান্থ আফটাৰ অল ডিডাকশ্যনছ তো আৰু বহুত কিছুমান ডিডাকশ্যনছো কৰে মানে জি পি এফ চি পি এফ সেইবোৰ বহুত প্ৰভিডেণ্ট ফাণ্ডত যায় জি পি এফত কাটে তো তেনেকৈ তেনেকৈ বহুতখিনি বস্তু ডিডাকশ্যনছ হয় ডিডাকশ্যনছ হৈ পেলাই ফিফটি থাউজেণ্ড ইনহেণ্ড পায় এপ্ৰক্সিমেটলি পাৰ মান্থ ঠিক আছে তাৰপিছত ইয়াতে এটা নোট দিছোঁ ঠিক আছে এ পি এছ অফিচাৰ চেলাৰী পে' স্কেল ইজ চিমিলাৰ টু ডেট অফ ছুপ্ৰিন্টেণ্ডেণ্ট অফ এক্সাইজ ছুপ্ৰিন্টেণ্ডেণ্ট অফ টেক্সেছ এণ্ড ডিষ্ট্ৰিক্ট ট্ৰেন্সপৰ্ট অফিচাৰ এক্সেট্ৰা ঠিক আছে ত' এজন এ পি এছ অফিচাৰ আছাম পুলিচ ছাৰ্ভিছৰ অফিচাৰৰ চেলাৰী স্কেলটো যোনটো পে' বেণ্ডত পৰে সেইটো একদম ছেইম টু চেম ছুপ্ৰিন্টেডেণ্ট অফ এক্সাইজ ছুপ্ৰিন্টেডেণ্ট অফ টেক্সেছ আৰু ডিষ্ট্ৰিক্ট ট্ৰেন্সপৰ্ট অফিচাৰৰ নিচিনা ছেই টু ছেইম ঠিক আছে তো ইয়াতে চেলাৰী তেওঁলোকেও টুৱেলভ থাউজেণ্ড ছেভেন হাণ্ড্ৰেড গ্ৰেড পে' আৰু যোনটো পে' স্কেল হয় এইটো থাৰ্টি থাউজেণ্ড টু ওৱান লাখ টেন থাউজেণ্ড তো একেই হয় খালি আদাৰ এলাৱেঞ্চেছতটো চবতে বেলেগ বেলেগ থাকে পুলিচৰ অলপ কিছুমান বেছি থাকে ইউনিফৰ্ম এলাৱেঞ্চ আৰু কিবা কিবি থাকে পুলিচৰ অলপ ফেচিলিটিজ বেছি তো তেওঁলোকৰ অলপ চেলাৰীটো অলপ বেছি হ'ব পাৰে এহেজাৰ দুহেজাৰ তিনি হাজাৰ ঠিক আছে তো তেনেকৈ সেইটো কাৰণে আদাৰ এলাৱেন্সটো কেতিয়াও এডভাৰটাইজ যেতিয়া ৰিক্ৰুটমেণ্টৰ এডভাৰটাইজমেণ্ট এটা ওলায় তেতিয়া কেতিয়াও সেইটোৱে মেনচন নকৰে ডিপাৰ্টমেণ্ট ৱাইজ বেলেগ বেলেগ হ'ব পাৰে তো কেতিয়াবা বেছিও হৈ যাব পাৰে কমো হৈ যাব পাৰে ডিপাৰ্টমেণ্ট ৱাইজ ভেৰি কৰে ঠিক আছে ত' যেতিয়া আমি চাওঁ টু বি অনেষ্ট মানে মই যদি ফ্ৰেংকলি কওঁ তেতিয়াহ'লে কিন্তু এ এ চি এছ অফিচাৰ মানে আছাম চিভিল চাৰ্ভিছ অফিচাৰখিনিতকৈ আছাম পুলিচ ছাৰ্ভিচ অফিচাৰখিনিৰ মানে ফেচিলিটিজবোৰ বেছি আৰু লগতে তেওঁলোকৰ প্ৰম'চনেল প্ৰচপেক্টটো অলপ স্পীডি হয় ঠিক আছে ত' এ চি এছ অফিচাৰ অকণমান ফেচিলিটিজবোৰ ষ্টাৰ্টিঙৰ পৰা অকণমান কমেই হয় কিন্তু ডেপুটি কমিশ্যনাৰ ডি চি ৰেংক হ'লেগেহে অলপ ফেচিলিটিজবোৰ পায় কিন্তু আছাম পুলিচ ছাৰ্ভিচত আকৌ কিন্তু ফেচিলিটিজবোৰ বহুত বেছি পায় কাৰণ এইটো ডিফাৰেঞ্চ এটা আহে চাওক আছাম চিভিল ছাৰ্ভিচৰ তেওঁলোকৰ কোনো নিজৰ কোনো তেনেকুৱা এটাচটেড মানুহ নাথাকে ত' গোটেইখিনি বস্তু গোটেইখিনি চিকিউৰিটিজৰ পৰা আদি কৰি গোটেই হাউচ কিপিঙলৈকে পুলিচ ডিপাৰ্টমেণ্টৰ পৰা ছাপ্লাই দিয়া হয় মানে পুলিচ ডিপাৰ্টমেণ্টে এপইণ্ট কৰে এটাচ কৰে তেওঁলোকৰ ডিপাৰ্টমেণ্টৰ লগত তো এচিছ কৰে তো সেইটো কাৰণে তেওঁলোকৰ অলপ মানুহ কম কিন্তু পুলিচ ডিপাৰ্টমেণ্ট ডাইৰেক্টলি পুলিচত মানুহ বেছি আছে য' ডাইৰেক্টলি ইনভলভ ত' পুলিচৰ অলপ সুবিধাবিলাক বেছি অলপ বেছি আপোনালোকে এচিছ পায় মানুহখিনিৰ পৰা ডিপাৰ্টমেণ্টেলি ঠিক আছে ছিকিউৰিটিৰ পৰা আদি কৰি হাউচ কিপিং মেড গোটেইখিনি পায় গাৰ্ডেনাৰ গোটেইবিলাক বস্তু পোৱা যায় তাৰপিছতে পাৰ্কছ এণ্ড ফেচিলিটিছলৈ আহোঁ ঠিক আছে এণ্ড এ পি এছ অফিচাৰ এনজয়জ এ লছ লট অফ প্ৰেষ্ট্ৰিছ এণ্ড পাৱাৰ ইন দি চ'চাইটি ইন দি কৰ্চ অফ ফুলফিলিং হিজ আৰ ডিপাৰ্টমেণ্টেল অব্লিকেশ্যনছ ঠিক আছে এজন এ পি এছ অফিচাৰৰ অভিয়াছলি এজন আছাম পুলিচ ছাৰ্ভিছ ক্লাছ অন গেজেটেড অফিচাৰ আৰু এটা প্ৰেষ্টিজিয়াছ ৰেংক হয় পুলিচ অফিচাৰ হিচাপে ডিপি ডি এছ পি ডেপুটি ছুপ্ৰন্টেণ্ডেণ্ট অফ পুলিচ ত' সেইটো কাৰণে তেওঁলোকৰ পাৱাৰটো বেছি থাকে প্ৰেষ্টিজ থাকে ঠিক আছে ছ'চাইটিত আৰু লগতে ডিপাৰ্টমেণ্টেল যোনখিনি অব্লিকেশ্যনছ কৰে তো সেইখিনিৰ কাৰণে পুলিচৰ অকণমান সন্মানটো বেছি ঠিক আছে ত' সেইটো কাৰণে অকণমান বেছি বুলি ক'ম আৰু লগতে ইয়াত ফেচিলিটিজ কি পায় সেইটো কৈছোঁ পাৰ্কচেন ফেচিটিছ অফিচিয়েল ৰেচিডেঞ্চ ত' আপুনি ডি এপ পি হৈ থাকোঁতে কোৱাৰ্টাৰ পাব তাৰপিছত এছ ডি পি অ' যেতিয়া হ'ব চাব ডিভিজনৰ পুলিচ অফিচাৰ তেতিয়া এটা বাংল'ৰ নিচিনাই পায় তো এছ ডি পি অ' এখন চাব ডিভিজনত এছ ডি পি অ'ৰ যিমান পাৱাৰ এখন ডিষ্ট্ৰিকত এছ পি অ সিমান পাৱাৰ ঠিক আছে আৰু এছ ডি পি অ'জন এজন ডি এছ পিয়ে থাকে আৰু অকণমান খালি চিনিয়ৰ লেভেল পায়গৈ আঢ়ৈ বছৰৰ পৰা তিনি বছৰ এ পি এছ অফিচাৰজনে জইন কৰাৰ আঢ়ৈ বছৰৰ পৰা তিনি বছৰ হ'লে মানে এছ ডি অ' ৰেংকটো পায়গৈ এছ ডি পি অ' ৰেংকটো পায়গৈ আৰু সেইটো ইকুইভেলেণ্টটো এছ ডি অ' ছাব ডিভিজনল অফিচাৰ আছাম চিভিল চাৰ্ভিছত আৰু আছাম পু পুলিচ ছাৰ্ভিচত এছ ডি পি অ' বুলি কয় চাব ডিভিজনেল পুলিচ অফিচাৰ ঠিক আছে তো তেতিয়া আপোনালোকে এটা বাংল' পাব আৰু বহুতখিনি সুবিধা সা সুবিধা পায় গাড়ীৰ পৰা চিকিউৰিটিৰ পৰা হোমগাৰ্ডৰ পৰা আদি কৰি গোটেই ফেচিলিটিছ গাৰ্ডেনাৰ তাৰপিছত মেড সেইখিনি গোটেইখিনি পাই যায় এছ ডি পি অ' হ'লে আৰু ডি এছ পি হৈ থাকোঁতেও আপোনালোকে যদি ডিষ্ট্ৰিক্ট পষ্টিং হয় বা কোনোবা বেটেলিয়েনত যদি এচিষ্টেণ্ট কামাণ্ডেণ্ট হিচাপে পায় তো তেতিয়াও বহুতখিনি ফেচিলিটিজ পায় আৰু ডিষ্ট্ৰিক্টত অকণমান ডাইৰেক্টলি ফেচিলিটিছ কম জুনিয়ৰ গ্ৰেডত কাৰণ ডিষ্ট্ৰিকত ফেচিলিটিছ মানে কি কোৱাৰ্টাৰ পাবই পুলিচৰ কোৱাৰ্টাৰ থাকেই পুলিচে কেতিয়াও বেলেগত মানে এটলিষ্ট মানে অফিচাৰ ৰেংক হিচাপে হিচাপে মানে বেলেগ ভাড়াঘৰ চাৰাঘৰ থাকিবলগীয়া নহয় কেতিয়াও ত' পুলিচৰ কোৱাৰ্টাৰ এভেইলেবল থাকে আৰু লগতে কোৱাৰ্টাৰৰ লগতে আপোনালোকে মানে কুক এজন পোৱা যায় তাৰপিছত মেড এজন পোৱা যায় তো সেইখিনি বস্তু পায় এটলিষ্ট দুজন মানুহটো এটেচ থাকেই আৰু লগতে গাড়ী আৰু ড্ৰাইভাৰ আৰু বডিগাৰ্ড এজনটো পোৱা যায় ড্ৰাইভাৰ এজনৰ সৈতে তো সেইখিনি ফেচিলিটিছ থাকেই আছাম পুলিচ চাৰ্ভিছত তাৰপিছত অফিচিয়েল ভেৰিকুল উইথ ড্ৰাইভাৰ ত' সেইটোৱে অফিচিয়েল ভেৰিকুল এখন পাব উইথ এজন ড্ৰাইভাৰ তাৰপিছত বডি গাৰ্ডছ এণ্ড এছকৰ্টছ বডি গাৰ্ডছ থাকে এছকৰ্টছ থাকে এছকৰ্টছ হ'লে মানে আপোনালোকৰ এছক'ৰ্টছৰ গাড়ী চেপাৰেট গাড়ী এখন হ'ব যেতিয়া আপুনি আপোনালোকে চুপ্ৰিনটেণ্ডেণ্ট অফ পুলিচ প'ষ্টটো পায় বা কেতিয়াবা যদি আপোনালোকৰ ছিকিউৰিটি ইছুছ থাকে তেতিয়াহ'লে ইছ্যু কৰাব পাৰে ঠিক আছে যেতিয়া চুপ্ৰিন্টেণ্ডেণ্ট অফ পুলিচ হয়গৈ এছ পি হয়গৈ তেতিয়াহ'লে আপোনালোকৰ এজন পাৰ্চনেল পি এছঅ' এজন থাকিব পাৰ্চনেল চিকিউৰিটি অফিচাৰ এজন থাকিব আৰু তেওঁৰ আণ্ডাৰত এখন এছক'ৰ্ট থাকিব ঠিক আছে এছক'ৰ্ট পাৰ্টিত এটলিষ্ট সাতজনৰ পৰা দহজন চিকিউৰিটি গাৰ্ড থাকিব ঠিক আছে ত' তাৰপিছত হোমগাৰ্ডছ কুক্ছ মেড হাউচ কিপিং এণ্ড কেয়াৰটেকাৰ ঠিক আছে ত' সেইখিনিতো পাবই ইয়াতে গাৰ্ডেনাৰটো থাকি গ'ল ত' গাৰ্ডেনাৰো আছে তাৰপিছত বাৰ বাৰ ফৰ হেয়াৰ কেকিং আৰু আপোনালোকে গম পাই চাগে পুলিচ ডিপাৰ্টমেণ্টৰ পুলিচ অফিচাৰবিলাকে বা পুলিচৰ পাৰ্চনেলছখিনিয়ে কেতিয়াও দীঘলকৈ খট দাঢ়ি থুতৰিত দাঢ়ি বা এনেকৈ ফ্ৰেঞ্চকাৰ দাঢ়ি বা গালত দাঢ়ি বা চুলি তুলি একদম দীঘল চিঘল কৰি কাণফুলি চাণফুলি পিন্ধি পেলাই থাকিব নোৱাৰে ঠিক আছে কিন্তু পুলিচৰ ক্ষেত্ৰত সেইখিনি অলপ ষ্ট্ৰিক্ট নিয়ম আছে আপুনি এতিয়া আছাম চিভিল চাৰ্ভিচ বা অন্যান্য চিভিল চাৰ্ভিচত তেনেকুৱা একো নাই আপোনালোকে কাণফুলি পিন্ধিব পাৰিব একো কথা নাই কিন্তু পুলিচ ছাৰ্ভিচত সাধাৰণতে টেটু চেটু বা এনেকুৱা কাণফুলি অকণমান ফৰ্মেল হ'ব লাগিব এইটো ডিপাৰ্টমেণ্টেল ইউনিফৰ্ম পিন্ধা চাকৰি হয় ত' অকণমান ফৰ্মেলি চুলি তুলি কাটি পেলাই ভালকৈ থাকিবলগীয়া হয় সেইটো বহুত ষ্ট্ৰিক্ট হয় ঠিক আছে আপোনালোকে এনেকৈ কাণফুলি পিন্ধি পেলাই টেটু লগাই পেলাই বা ফ্ৰেঞ্চকাৰ দাঢ়ি বা গালত দাঢ়ি তেনেকৈ খত দীঘল কৰি সেইবোৰ ষ্টাইল কৰিব নোৱাৰিব ঠিক আছে ত' ইয়াতে বহুত ডিচিপ্লিন হয় ত' সেইটো কাৰণে তেওঁলোকৰ অফিচিয়েল বাৰ্বাৰ থাকে তো হেয়াৰ কাটিং তেওঁলোকেই কৰে ঠিক আছে যেতিয়া চুপিটেণ্ড পুলিচ হৈ যায় বা এছ পি বা কোনোবা বেটেলিয়নত থাকে তেতিয়াহ'লে পাৰ্চনেল এজন পায় কিন্তু এনে সাধাৰণতে জেনেৰেল এজনো থাকে তো সেইজন এজন বা দুজন থাকে তো তেওঁলোকৰ থ্ৰুৱেদি পু চুলি তুলি কটোৱা হয় আৰু আপোনালোকৰ সেইটো কাৰণে নিজৰ পকেটৰ পইচা দৰকাৰ নপৰে আৰু ইভেন জোতা পালিচ কৰিবৰ কাৰণেও এজন পায় ঠিক আছে আৰু ফ্ৰী ট্ৰেভেলিং এয়াৰ এণ্ড ট্ৰেইন এণ্ড এয়াৰ ঠিক আছে ট্ৰেইন এন এয়াৰ ফ্ৰী ট্ৰেভেলিং পায় তো আপোনালোকে যেতিয়া ফাৰ্ষ্ট ক্লাছ টিকেট পাব কিন্তু আপোনালোকে যেতিয়া এছ পি ৰেংক পাই যায় ছুপ্ৰিটেণ্ডৰ পুলিচ তেতিয়াহ'লে আপোনালোকে বিজনেছ ক্লাছৰ টিকেটো পাই যায় ফ্লাইটত ট্ৰেভেলিং কৰিবৰ কাৰণে আৰু ট্ৰেভেলিং থাকে এতিয়া এ পি এছ অফিচাৰখিনিয়ে যেতিয়া ট্ৰেইনিং কৰে তাৰপিছত কিন্তু মাজে মাজে কিছুমান ক্ষেত্ৰত ইণ্টাৰপলত ট্ৰেইনিং কৰিবলগীয়া হয় ইণ্টাৰপ'ল মানে ফ্ৰান্সত যোনটো আছে লিয়নত হেডকোৱাৰ্টাৰ আছে ইণ্টাৰপ'ল ইণ্টাৰনেশ্যনেল ক্ৰিমিনেল পুলিচ অৰ্গেনাইজেশ্যন তাত যাবলগীয়া হয় ইউ এছ এ ট্ৰেইনিং কৰে তাৰপিছত জাৰ্মানীতো ট্ৰেইনিং হয় ত' তেনেকুৱা ডেষ্টিনেশ্যন আছে ইণ্টাৰনেচনেল ত' এ পি এছ অফিচাৰখিনিয়ে তাত যাবলগীয়া হয় ঠিক আছে কিছুমান ট্ৰেইনিঙৰ ক্ষেত্ৰত মাজে মাজে ডিপাৰ্টমেণ্টেল তাৰপিছত এক্সেছ টু ডিষ্ট্ৰিক্ট চাৰ্কিট হাউচেছ এণ্ড পুলিচ গেষ্ট হাউচ হাউচেছ উইড ইন এণ্ড আউটচাইড দি ষ্টেট অফ আছাম তো আপোনালোকে ডিষ্ট্ৰিক্ট চাৰ্কিট হাউচ আৰু পুলিচ গেষ্ট হাউচেছবিলাকত এক্সেছ পাই যায় ঠিক আছে এজন এ পি এছ অফিচাৰে ষ্টেটৰ ভিতৰতো মানে অসমতো পাব অসমৰ বাহিৰত গ'লেও পুলিচ গেষ্ট হাউচ বা চাৰ্কিট হাউচত আপোনালোকে চিট পাওঁ তো এইখিনি আছিলে পাৰ্ক এণ্ড ফেচিলিটিছ তাৰপিছত ইয়াতে এটা নোট দি দিছোঁ এণ্ড এ পি এছ অফিচাৰ্ছ অফিচাৰ গেটছ ম'ৰ ফেচিলিটিজ ফ্ৰম ইছ জুনিয়ৰ গ্ৰেড দেন এনি আদাৰ চাৰ্ভিচেছ আণ্ডাৰ দি ষ্টেট গভাৰ্মেণ্ট হুইচ ইজ ইভেন ফাৰ ম'ৰ এণ্ড বেটাৰ দেন দি এ চি এছ কেডাৰ ঠিক আছে ত' ইয়াতে সেইটোৱে মেনচন কৰি দিছোঁ ইয়াতে মই একো ডিমটিভেট কৰিব বিচৰা নাই কিন্তু এইটো ফ্ৰেংক আৰু চবেই জানে এইটো ফেক্ট হয় যে এ পি এছ অফিচাৰখিনিয়ে ফেচিলিটিজ জুনিয়ৰ কেডাৰ গ্ৰেডৰ পৰাই বহুতখিনি ফেচিলিটিজ পায় অন্য ষ্টেট চাৰ্ভিচেছবিলাকৰ তুলনাত ঠিক আছে তো তেওঁলোকে বেছি ফেচেলিটিছ পায় তেওঁলোকৰ তাত মানুহ বেছি থাকে পুলিচ ডিপাৰ্টমেণ্টত ত' বহুতখিনি ফেচিলিটিছ পায় আৰু এজন এ চি এছ অফিচাৰ কিন্তু ইমানখিনি এ পি এছ অফিচাৰ নিচিনাকৈ কিন্তু ইমান ফেচিলিটিছ নাপায় অঁ অবিয়াচলি গা গভাৰ্মেণ্ট গাড়ী সেইখিনি পাব জেনেৰেল যোনখিনি ফেচিলিটিছ কিন্তু এ পি এছ অফিচাৰৰ অলপ ফেচিলিটিছ বেছি আৰু তো সেইটো কথাই তো ইয়াতে সেইটোৱে উল্লেখ কৰিলোঁ যে অলপ বেটাৰ ফেচিলিটিছ পায় ঠিক আছে এজন এ চি এছ অফিচাৰকে এ পি এছ অফিচাৰ এজনে ত' সেইটোৱেই কথা আছিলে ত' ঠিক আছে ত' মোৰ আজিৰ ভিডিঅ'টো মই ইমানেই আপোনালোকক অলপ জনাই দিলোঁ কেনেকুৱা কি হয় চেলাৰী প্ৰাৰ্কচন ফেচিলিটিছ অফ আছাম পুলিচ ছাৰ্ভিচ অফিচাৰ ত' আই হোপ আপোনালোকে ভিডিঅ'টো চাই পেলাই অলপ হ'লেও আইডিয়া পালে আৰু যিসকলে আগতেও গম পাইছে ময়ো জাষ্ট অলপ এনেকৈ চাই মেলি ডাটা কালেক্ট কৰি মেলিহে গম পাইছোঁ গোটেইখিনি বস্তু ঠিক আছে ফ্ৰেণ্ডছ ত' আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে যিসকলে মোৰ চেনেলটো এতিয়াও ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব আৰু লগতে আপোনালোকৰ যিমানখিনি চিনাকি ফ্ৰেণ্ডছ ফেমিলি এক্সপেৰিয়েঞ্চ আৰু আছে তেওঁলোকৰ লগত মোৰ চেনেলটো শ্বেয়াৰ কৰিব বাকী কমেণ্ট ছেকশ্যনত জনাব কিবা যদি কুৱেশ্যন থাকে কিবা যদি ডাউট থাকে মই নিশ্চয় আপোনালোকৰ কুৱেশ্যনছ আৰু ডাউটছৰ এন্সাৰ দিবলৈ চেষ্টা কৰিম আৰু লগতে মোৰ এটা নতুন চেনেল খুলিলোঁ অসম আই কিউ ত' মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম ত' সেইটো চেনেল আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব পাৰে যদি কাৰেণ্ট এফেয়াৰ্চ ৰিলেটেড টপিকছৰ ওপৰত আপোনালোকে আপ টু ডেট হৈ থাকিব বিচাৰে ত' কম্পিটিভ এক্সামৰ কাৰণে আই আই হোপ সেইটো চেনেলৰ মোৰ যোনখিনি মই ভিডিঅ'জ আপলোড কৰিম তো সেইখিনি হেল্পফুল হ'ব তো মই আছাম নৰ্থ ইষ্ট ইণ্ডিয়া ইণ্টাৰনেশ্যনেল গোটেইখিনি বস্তু কাৰেণ্ট এফেয়াৰ্চৰ থ্ৰেদি কভাৰ কৰিবলৈ চেষ্টা কৰিম অলৰেডি মই সাতটা আঠটামান ভিডিঅ'জ আপলোড কৰিলোঁ ত' সেইকেইটা ভিডিঅ'ছ চাব আৰু আগলৈও ভিডিঅ'জ দিম বুলি আশা কৰিছোঁ আপোনালোকৰ যদি ছাপৰ্ট থাকে ঠিক আছে ফ্ৰেণ্ডছ ত' আজিৰ ভিডিঅ'টো ইমানতে সমাপ্ত কৰিলোঁ কাইলৈ পুনৰ এটা নতুন ভিডিঅ' লৈ আপোনালোকৰ সন্মুখত উপস্থিত হ'ম তেতিয়ালৈকে ভালকৈ থাকিব প্ৰিপেৰেশ্যন ভালকৈ কৰি থাকক অল দি বেষ্ট থাকিলে বাই এণ্ড টেক কেয়াৰ ফ্ৰেণ্ডছ ভাৰত মাতা কি জেই জয়াই অসম